বন্ধুসকল ইতিমধ্যে আমি অসম চৰকাৰৰ অধীনৰ যি এছ এল আৰ চি ব'ৰ্ডে বিভিন্ন ডিপাৰ্টমেণ্টৰ পৰীক্ষা অনুষ্ঠিত কৰিছিলে গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ বিভিন্ন ডিপাৰ্টমেণ্টৰ আজি বহুকেইখন ন'টিছ প্ৰকাশ পাইছে কেতিয়া ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ চাকৰিসমূহৰ এই সন্দৰ্ভত এই ন'টিছসমূহ আহিছে প্ৰথমতে লৈ আনিছোঁ ৰেজিষ্টাৰ অৱ কপাৰেটিভ ছ'চাইটিছ আছাম এইটো ডিপাৰ্টমেণ্টৰ এইখন আহিছে ন'টিছ ইন পাৰ্চেনছ অফ দ্য গথ কমিউনিকেশ্যন এটা ভাইট নাম্বাৰ দিয়া আছে এডভাৰটাইজৰ ইট ইজ ফৰ ইনফৰ্মেশ্যন অফ অল কনচাৰ্ণ ডেড ডকুমেণ্টছ ভেৰিফিকেশ্যন অফ কেণ্ডিডেটছ চিলেক্টেড বাই দ্য ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ফৰ ক্লাছ থ্ৰী এণ্ড ক্লাছ ফ'ৰ প'ষ্ট টু বি প'ষ্টেড ইন ডিফাৰেণ্ট কেটেগৰীজ অফ প'ষ্ট আণ্ডাৰ দ্য ডাইৰেক্টৰেট অফ ৰেজিষ্টাৰ অফ কপাৰেটিভ ছ'চাইটিজ আছাম এণ্ড ইটছ ছাবঅৰ্ডিনেট অফিচেছ ইজ টু বি হেল্ড অন টুৱেণ্টি ছেকেণ্ড মে' বাইছ মে' তাৰিখে হ'ব টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টাইমটো দিয়া হৈছে দহ বজাৰ পৰা ৰাতিপুৱা ভেনু অফিচ অৱ দ্য ৰেজিষ্টাৰ অফ কপাৰেটিভ ছ'চাইটিছ সমবায় ভৱন অসম খানাপাৰা গুৱাহাটী ছেভেন এইট ওৱান জিৰ' ডাবল টু আৰু কেণ্ডিডেটছসকলে ক'ত যাব লাগিব এই ভেনুটো চাই ল'ব সমবায় ভৱন সমবায় ভৱন ভৱন দ্য কেণ্ডিডেটছ মাষ্ট এটেণ্ড দ্য ডকুমেণ্ট ডকুমেণ্টছ ভেৰিফিকেশ্যন এলং উইথ দ্যা অৰিজিনেল ডকুমেণ্টছ এণ্ড চেল্ফ এটেষ্টেড ফট'কপিছ অফ দ্য ফলিং আপোনালোকে কি কি নিব লাগিব একেবিলাকেই যিবিলাক আপোনালোকে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ ন'টিছত দেখি আছে একেবিলাকেই খোজা হৈছে অল ৰেলিভেণ্ট অৰিজিনেল ডকুমেণ্টছ কপি অফ অনলাইন এপ্লিকেশ্যন এডমিট কাৰ্ড আধাৰ কাৰ্ড পান কাৰ্ড ভোটাৰ কাৰ্ড ওৱান পাছপৰ্ট চাইজ ফটোগ্ৰাফ আৰু বিশেষ দস্তব্য হিচাপে কেইটামান পইণ্ট দিছে অনলি কেণ্ডিডেটছ উইল বি এলাউড টু এণ্টাৰ দ্যা ভেনু কেৱল প্ৰাৰ্থীসকলেহে সোমাব পাৰিব অল দ্যা কেণ্ডিডেটছ আৰ ৰিকুৱেষ্টেড টু এপিয়েৰ ডকুমেণ্ট ভেৰিফিকেশ্যন অন দ্য চেডিউল ডেট এণ্ড টাইম হু গট ডিপাৰ্টমেণ্ট পষ্টিং ইন ক'পাৰ ক'পাৰেচন ডিপাৰ্টমেণ্ট গতিকে কপাৰেচন ডিপাৰ্টমেণ্টৰ আপোনালোকে যিসকলে পাই আছে সেইসকলক এই ডেটটোতে আপোনালোকক কৰিবলৈ অনুৰোধ জনোৱা হৈছে এইখন জাননীৰ দ্বাৰা অন্য এখন আহিছে গুৰুত্বপূৰ্ণ ন'টিছ ডাইৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যন আছামৰ পৰা ইয়াত লিখিছে যে ইন পাৰ্চনছ অফ দ্য গভ কমিউনিকেশ্যন এইটো ভাইট নাম্বাৰ দিয়া আছে ইট ইজ দিছ ইজ ফৰ ইনফৰ্মেশ্যন অফ অল কনচাৰ্ণ ডেট দ্য ভেৰিফিকেশ্যন অফ দ্য অৰিজিনেল ডকুমেণ্টছ ৰিলেটিং টু ফুলফিলমেণ্ট অফ দ্য ইলিজিবিলিটি ক্ৰাইটেৰিয়া অফ দ্য কেণ্ডিডেটছ চিলেক্টেড বাই দ্য এছ এল আৰ চি ফৰ ক্লাছ থ্ৰী এণ্ড গ্ৰেড ফ'ৰ পষ্ট টু বি পষ্টেড ইন ডিফাৰেণ্ট কেটেগৰীজ অফ প'ষ্ট আণ্ডাৰ দ্য ডাইৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যন আছাম ইজ শ্বিডিউল এজ পাৰ ডিটেইলছ গীপেণ্ড বিল' আপোনালোকৰ বাইছ আৰু তেইছ তাৰিখে অনুষ্ঠিত হ'ব যিসকলে আপোনালোকে টেকনিকেল এডুকেশ্যনত নিযুক্তি পাবলৈ গৈ আছে টাইমটো দিয়া হৈছে দহ বজাৰ পৰা আৰু ভেনু ডাইৰেক্টৰেট অফ টেকনিকেল এডুকেচন আছাম কাহিলীপাৰা গুৱাহাটী নাইণ্টিন গতিকে ইয়াতে আপোনালোকে কৰিব লাগিব বাইছ আৰু তেইছ তাৰিখে আৰু ইয়াত উল্লেখ আছে যে দ্য কেণ্ডিডেটছ মাষ্ট এটেণ্ড দ্য ডকুমেণ্ট ভেৰিফিকেশ্যন এলং উইথ দ্য অৰিজিনেল ডকুমেণ্টছ এনে চেট অফ চেল্ফ এটেষ্টেড ফটো কপিছ অব দ্যা ফলিং আপোনালোকে অৰিজিনেল ডকুমেণ্টছৰ লগতেই চেল্ফ এটেষ্টেড ফটোকপিযোৰ নিব লাগিব তাৰ বাবে আপোনালোকে অল ৰেলিভেণ্ট অৰিজিনেল ডকুমেণ্টছ লৈ যাব লাগিব কপি অফ অনলাইন এপ্লিকেশ্যন এডমিট কাৰ্ড দুইটা লৈ যাব ৰিটেন ভাই ভা বা আপোনালোকৰ স্কীলৰ আধাৰ কাৰ্ড পান কাৰ্ড ভোটাৰ কাৰ্ড ওৱান পাছপ'ৰ্ট চাইজ ফটোগ্ৰাফ এইখিনি আপোনালোকে নিব লাগিব আৰু দ্য ডে'ট ৱাইজ শ্বিডিউল অফ ডকুমেণ্ট ভেৰিফিকেশ্যন উইল বি এভেইলেবল ইন দ্য অফিচিয়েল ৱেবচাইট অৱ ডাইৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যন আছাম ডি টি ডট আছাম ডট গ'ভ ইন এলং উইত দ্যা লিষ্ট অফ ৰিকুৱাৰ্ড ডকুমেণ্টছ চাৰ্টিফিকেট অন টুৱেণ্টি ফাইভ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী আপোনালোকৰ সকলোৱে এই ৱেবচাইটটোত চাই থাকিব ডি টি ডট আছাম ডট গ' ইন তাত আপোনালোকৰ গোটেই শ্বিডিউলটো থাকিব কোনদিনা কিমান সময়ত কাৰ কাৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব ডিটেইলছ আপোনালোকে গম পাব লিষ্ট ওলাব তাৰ বাবে আৰু কেণ্ডিডেটছ আৰ ৰিকুৱেষ্টেড ভিজিট ৰিকুৱেষ্টেড ভিজিট অফিচিয়েল ৱেবচাইট অফ ডি টি আছাম এইটোতে আপোনালোকক চাবলৈ অনুৰোধ জনোৱা হৈছে পিছৰ পৰ্যায়ৰ ন'টিফিকেশ্যনসমূহৰ বাবে আৰু কেৱল কেণ্ডিডেটছসকলেহে ভেনোত প্ৰৱেশ কৰিব পাৰিব যিসকল আপোনালোকে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ বাবে যাব এইখন আহিছিলে ডাইৰেক্টৰেট অব টেকনিকেল এডুকেশ্যন আছামৰ উল্লেখযোগ্য জাননী টেকনিকেল এডুকেশ্যনৰ পি ডব্লিউ ডি কেণ্ডিডেটছসকলৰ বাবেও আহিছে এখন জাননী ইয়াত লিখা আছে যে ইন পাৰ্চনছ অফ দ্য গভ কমিউনিকেশ্যন ভাইট নাম্বাৰ দিয়া হৈছে দিছ ইজ ফৰ ইনফৰমেচন অফ অল কনচাৰ্ণ ডেট দ্য ভেৰিফিকেশ্যন অৱ দ্য অৰিজিনেল ডকুমেণ্টছ ৰিলেটিং ফুলফিলমেণ্ট অৱ দ্যা এলিজিবিলিটি ক্ৰাইটেৰিয়া অৱ দ্য কেণ্ডিডেটছ চিলেক্টেড বাই দ্য গুৱাহাটী ইউনিভাৰ্চিটি ফৰ ৰিকুইটমেণ্ট ইন গ্ৰেড ফ'ৰ প'ষ্ট আণ্ডাৰ দ্য স্পেচিয়েল ৰিকুইটমেণ্ট ড্ৰাইভ ফৰ পাৰ্চনছ উইথ ডিচএবিলিটি এইটো হৈছে আপোনালোকৰ গুৱাহাটী ইউনিভাৰ্চিটি যি গ্ৰেড ফ'ৰ প'ষ্টৰ বাবে পি ডব্লিউ ডি কেণ্ডিডেটছসকল চিলেকশ্যন পাইছে ডাইৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যনৰ তেওঁলোকৰ বাবে আহিছে এইখন ন'টিছ আপোনালোক তেইছ তাৰিখে যাব লাগিব দহ বজাত ভেনু একেটাই ডাইৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যন আছাম কাহিলীপাৰা আপোনালোকৰ ডকুমেণ্টছসমূহ চাই ল'ব অল ৰেলিভেণ্ট ডকুমেণ্ট অৰিজিনেল ডকুমেণ্ট লৈ লৈ যাব লাগিব আৰু জেৰক্স কপি নিব চেল্প এটাছ কৰি কপি অফ অনলাইন এপ্লিকেশ্যন এডমিট কাৰ্ড দুয়োটা লাগিব আধাৰ কাৰ্ড পান কাৰ্ড ভোটাৰ কাৰ্ড আৰু ওৱান পাছপৰ্ট চাইজ ফটোগ্ৰাফ লাগিব কেণ্ডিডেটছ আৰ ৰিকুৱেষ্টেড টু ভিজিট ফ্ৰিকুৱেণ্টলি আপোনালোকক ইয়াত ভিজিট কৰিবলৈ গৈছে লিষ্ট অফ ৰিকুৱাৰ্ড ডকুমেণ্টছ চাৰ্টিফিকেট এইবিলাকৰ বিষয়ে জানিবলৈ আৰু ফাৰ্ডাৰ নটিফিকেশ্যনৰ বাবে আপোনালোকক ডি টি ডট আছাম ডট গভ ইন চাই থাকিবলৈ অনুৰোধ জনোৱা হৈছে অন্য এখন আহিছে ফিছাৰী ডিপাৰ্টমেণ্টৰ পৰা এইখন ন'টিছ আপোনালোকে যিসকলে ফিছাৰী ডিপাৰ্টমেণ্টত নিযুক্তি পাবলৈ গৈ আছে ক্লাছ থ্ৰী ক্লাছ ফ'ৰ প'ষ্টত তেওঁলোকৰ বাবে আহিছে দুখনকৈ ন'টিছ প্ৰথমখন ন'টিছ হৈছে দিছ ইজ ফৰ জেনেৰেল ইনফৰ্মেশ্যন টু অল দ্য চিলেক্টেড কেণ্ডিডেটছ ফৰ ক্লাছ থ্ৰী এণ্ড ক্লাছ ফ'ৰ প'ষ্ট আণ্ডাৰ ফিছাৰী ডিপাৰ্টমেণ্ট গভট অফ আছাম এছ চিলেক্টেড বাই দ্য ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন এছ এল আৰ চি ফৰ ক্লাছ থ্ৰী এণ্ড ক্লাছ ফ'ৰ ডেট দে কেন ডাউনলোড দেয়াৰ ৰিলিভেণ্ট এপইণ্টমেণ্ট লেটাৰ ফ্ৰম ডিপাৰ্টমেণ্টেল ৱেবছাইট এইচ টি টি পি এছ ফিছাৰিজ ডট আছাম ডট গভ ইন আপোনালোকে ছাব্বিছ তাৰিখৰ পৰা ডাউনলোড কৰিব পাৰিব ছিক্স পি এম বুলি কৈছে ছাব্বিছ তাৰিখৰ পৰা ছাব্বিছ মে তাৰিখৰ পৰা আপোনালোকে এপইণ্টমেণ্ট লেটাৰ ডাউনলোড কৰিব পাৰিব ফাৰ্ডাৰ দ্য চিলেক্টেড কেণ্ডিডেটছ আৰ ৰিকুৱেষ্টেড টু প্ৰেজেণ্ট এজ পাৰ দ্য প্ৰগ্ৰেম এণ্ড ভেনো চিডিউল বিলং বিল' এলং উইথ অল অৰিজিনেল ছাপৰ্টিং ডকুমেণ্টছ এজ পাৰ এডভাৰটাইজমেণ্ট ইছুড বাই দ্য এছ এল আৰ চি ফলয়িং অৰিজিনেল চাপ'ৰ্টিং ডকুমেণ্টছ উইল বি ভেৰিফাই ডিউৰিং ডকুমেণ্ট ভেৰিফিকেশ্যন এজ চিডিউল গতিকে আপোনালোকৰ কি কি লাগিব চাই লওক আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব আৰু ডকুমেণ্ট ভেৰিফিকেশ্যনৰ বাবে আপোনালোকে কপি অৱ দ্য অনলাইন এপ্লিকেশ্যন এডমিট কাৰ্ড ফৰ এপিয়াৰিং ইন দ্য একজামিনেশ্যন ফৰ ৰেচপেক্টিভ প'ষ্ট আপোনালোকে পৰীক্ষা বহিবৰ বাবে যিকেইটা আপোনালোকৰ এডমিট কাৰ্ড লাগিছিলে লৈ যাব এইজ প্ৰুফ চাৰ্টিফিকেট এইচ এছ এল চি এডমিট বা বাৰ্থ চাৰ্টিফিকেট লৈ যাব এডুকেশ্যনেল কোৱালিফিকেশ্যন চাৰ্টিফিকেট মাৰ্কশ্বিট সকলো আপোনালোকে লৈ যাব যিসকলে কম্পিউটাৰ প'ষ্টত লৈছে গ্ৰেজুৱেট উইথ কম্পিউটাৰ ডিপ্ল'মা আপোনালোকৰ বাবে কম্পিউটাৰ প্ৰফিচিয়েঞ্চি চাৰ্টিফিকেট লাগিব ড্ৰাইভাৰসকলৰ বাবে ড্ৰাইভিং লাইচেন্স আধাৰ কাৰ্ড পান কাৰ্ড এইখিনিতো লাগিবই লগতে আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট আৰু কেটেগৰী চাৰ্টিফিকেট ই ডব্লিউ এছ পি ডব্লিউ ডি এক্স ছাৰ্ভিচমেন যি য'ত আছে সেইখিনি লাগিব ওৱান পাছপ'ৰ্ট চাইজ ফটোগ্ৰাফ লাগিব আৰু সকলোবিলাক চেল্ফ এটেচ কৰি লৈ যাব লাগিব আপোনালোকে ডকুমেণ্টছ আৰু কোনে কোনে কেতিয়া আপোনালোকে ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব লাগিব ইয়াত উল্লেখ আছে ভেৰিফিকেশ্যন অফ অৰিজিনেল ডকুমেণ্টছ তেইছ তাৰিখে হ'ব আপোনালোকৰ ক্লাছ থ্ৰি জুনিয়ৰ এচিষ্টেণ্ট আৰু ড্ৰাইভাৰসকলৰ ক'ত হ'ব ডাইৰেক্টৰেট অফ ফিচাৰিছ আছাম মীন ভৱন গোপীনাথ নগৰ গুৱাহাটী ছেভেন এইট ওৱান জিৰ' ওৱান ছিক্স আৰু তেইছ তাৰিখে এইটো আছিলে প্ৰথমটো আছিলে দহ বজাৰ পৰা চাৰে বাৰটালৈকে ক্লাছ থি আৰু তেইছ তাৰিখে চাৰে বাৰৰ পৰা পাঁচ বজালৈকে হ'ব ক্লাছ ফ'ৰ বা চতুৰ্থ বৰ্গৰ একেটা ভেনোতে দ্বিতীয়তে ৰিপ'ৰ্টিং আৰু জইনিং কেতিয়া আপোনালোকে কৰিব লাগিব সেইটো ইয়াত উল্লেখ আছে মানে যিসকল আপোনালোকে পাব ক্লাছ থি আৰু ক্লাছ ফ'ৰ আপোনালোকে এক তাৰিখে জইনিং কৰিব লাগিব এক জুনত আৰু দহ বজাৰ পৰা পাঁচ বজাৰ ভিতৰত আপোনালোকে জইন কৰিব লাগিব আৰু ক্লাছ থ্ৰী জুনিয়ৰ এচিষ্টেণ্ট ড্ৰাইভাৰ আৰু গ্ৰেড ফ'ৰ সকলোৱে আপোনালোকে ক'ত কৰিব লাগিব চাই লওক ৰেচপেক্টিভ অফিচ ফৰ ডেট এপইণ্টিং অথৰিটি অফিচ এছ পাৰ ইণ্ডিভিজুৱেল এপইণ্টমেণ্ট লেটাৰ আপোনালোকৰ ব্যক্তি বিশেষে বেলেগ বেলেগকৈ আপোনালোকৰ ক'ত জইন কৰিব লাগিব আহিব সেই অফিচটোতে আপোনালোকে জইনিং কৰিব লাগিব এক তাৰিখে আপোনালোকৰ জইনিং দিছে অ'ৰিয়েণ্টেশ্যন প্ৰগ্ৰেম ছয় তাৰিখে ছয় জুনত আপোনালোকে কৰিব লাগিব চাৰে দহ বজাৰ পৰা দুপৰীয়া ডেৰ বজালৈকে ক্লাছ থ্ৰী কেৱল ক্লাছ থ্ৰিৰ জুনিয়ৰ এচিষ্টেণ্টসকলে কৰিব লাগিব আপোনালোকে অৰিয়েণ্টেশ্যন কৰিব লাগিব ডাইৰেক্টৰেট অফ ফিচাৰিছ আছাম গোপীনাথ নগৰ গুৱাহাটী ছেভেন এইট ওৱান জিৰ' ওৱান ছিক্স গতিকে আপোনালোকৰ এটা অৰিয়েণ্টেশ্যন প্ৰগ্ৰেম আছে আপোনালোকে তাত যাব লাগিব ভেনু দিয়া হৈছে আৰু তলত উল্লেখ কৰিছে যে অনলি দ্য চিলেক্টেড কেণ্ডিডেটছ উইল বি এলাউড টু কম ইনচাইড দ্য মেনচন ভেনু আপোনালোকে ভেনুত কেৱল যিসকল চিলেক্ট হৈছে সেইসকলে আহিব পাৰিব দ্য লিষ্ট অব দ্য চিলেক্টেড কেণ্ডিডেটছ ফৰ এপইণ্টমেণ্ট আণ্ডাৰ ফিচাৰী ডিপাৰ্টমেণ্ট হেজ অলৰেডি বিন পাব্লিছ ইন দ্য অফিচিয়েল ৱেবচাইট অফ ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন এছ এল আৰ চি ফৰ ক্লাছ থ্ৰী এণ্ড ক্লাছ ফ'ৰ এণ্ড দ্য চিলেক্টেড কেণ্ডিডেটছ আৰ ৰিকুৱেষ্টেড টু ভিজিট দ'ছ ৱেবছাইট ওৱান্স এগেইন ইফ ৰিকুৱাইৰ্ড আপোনালোকৰ ইতিমধ্যে এছ এল আৰ চিত উপলব্ধ হৈছে লিষ্ট আৰু আপোনালোকে যদি বিচাৰে তেন্তে আপোনালোকে ৱেবচাইটত পুনৰ গৈ চেক কৰিব পাৰে তলত দিয়া হৈছে আপোনালোকৰ যদি কিবা ডিটেইলছ থাকে আপোনালোকে এই অফিচাৰছসকলৰ লগত যোগাযোগ কৰিব পাৰে ফিছাৰী ডিপাৰ্টমেণ্টৰ অন্য এখন ন'টিছো আহিছে সেইখন আহিছে গ্ৰেড ফ'ৰৰ যিসকল পি ডব্লিউ ডি কেণ্ডিডেটছ আছে তেওঁলোকৰ আহিছে আৰু বেলেগ কিবা কিবি ইনফৰ্মেশ্যনো আছে আমি চাওঁ এইখন ন'টিছ দিছ ইজ ফৰ ইনফৰ্মেশ্যন টু দ্য ফলিং চিলেকটেড কেণ্ডিডেটছ ফৰ ৰিকুইটমেণ্ট ইন গ্ৰেট ফ'ৰ প'ষ্ট আণ্ডাৰ ফিছাৰী ডিপাৰ্টমেণ্ট গভট অফ আছাম এজ চিলেকটেড বাই দ গুৱাহাটী ইউনিভাৰ্চি আণ্ডাৰ স্পেচিয়েল ৰিকুইটমেণ্ট দ্ৰাইভ ফৰ পাৰ্চনছ ৱিথ ডিছএবিলিটি ডেট দে কেন ডাউনলোড ডেয়াৰ ৰেলিভেণ্ট এপইণ্টমেণ্ট লেটাৰ ফ্ৰম দ ডিপাৰ্টমেণ্ট ডিপাৰ্টমেণ্টেল ৱেবচাইট এইচ টি টি পি এছ ফিছাৰী ড'ট আছাম ড'ট গভ ইন অ'ন টুৱেণ্টি ছিক্স ফাইভ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ফ্ৰ'ম ছিক্স পি এম অনৱাৰ্ডছ গতিকে গুৱাহাটী ইউনিভাৰ্চিটিৰ যি স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভৰ অধীনত পি ডব্লিউ ডি কেণ্ডিডেটছসকলে ফিচাৰী ডিপাৰ্টমেণ্টত নিযুক্তি পাবলৈ গৈ আছে আপোনালোকে এপইণ্টমেণ্ট লেটাৰসমূহ ডাউনলোড কৰিব পাৰিব ছাব্বিছ মে' তাৰিখৰ পৰা ইয়াত নাম দিয়া আছে ব্লাইণ্ড এণ্ড ল' ভিজন দুগৰাকী প্ৰাৰ্থী ইয়াত নাম দিয়া হৈছে আপোনালোকে চাই ল'ব এগৰাকী শিৱসাগৰৰ এগৰাকী গোৱালপাৰাৰ ফাৰ্ডাৰ দ্য কেণ্ডিডেটছ আৰ ৰিকুৱেষ্টেড টু প্ৰেজেণ্ট এজ পাৰ দ্য প্ৰগ্ৰেম এণ্ড ভেনো শ্বিডিউল বিল' এলং উইথ ফলয়িং অৰিজিনেল ছাপৰ্টিং ডকুমেণ্টছ আপোনালোকে ডকুমেণ্টছসমূহ নিব লাগিব কপি অৱ দ্য অনলাইন এপ্লিকেশ্যন মই প্ৰাৰ্থী দুগৰাকীৰ নাম কৈ দিছোঁ বাৰু দেৱনাৰায়ণ শৰ্মা আৰু সুৰজ বাছফৰ আপোনালোকৰ নাম আহিছে আৰু এডমিট কাৰ্ড ফৰ এপিয়াৰিং ইন দ্য একজামিনেশ্যন ফৰ ৰেচপেক্টিভ প'ষ্ট আপোনালোকৰ এডমিট কাৰ্ডসমূহ লৈ যাব এক্সামৰ আপোনালোকৰ বা ইণ্টাৰভিউৰ দুয়োটাই লৈ যাব লগতে এজ প্ৰুফ চাৰ্টিফিকেট এডুকেশ্যনেল কোৱালিফিকেশ্যন চাৰ্টিফিকেট মাৰ্কশ্বিট আধাৰ কাৰ্ড পান কাৰ্ড ভোটাৰ কাৰ্ড ডিছএবিলিটি চাৰ্টিফিকেট ওৱান পাছপ'ৰ্ট চাইজ ৰিচেণ্ট পাছ ফটোগ্ৰাফ এই কমপ্লিট চেল্ফ এটেষ্টেড ফটোকপি এইবিলাক আপোনালোকে লৈ যাব আৰু লগতে আপোনালোকৰ কেইটামান কথা দিছে যে ভেৰিফিকেচন অৰিজিনেল ডকুমেণ্ট আপোনালোকে কৰিব লাগিব তেইছ তাৰিখে গ্ৰেড ফ'ৰ ডাইৰেক্টৰেট অফ ফিচাৰিছ আছাম মীন ভৱন গোপীনাথ নগৰ ভেনু দিয়া হৈছে আৰু ৰিপৰ্টিং আৰু জইনিং কৰিব লাগিব এক জুন তাৰিখে গ্ৰেড ফ'ৰ কেটেগৰী আপোনালোকৰ ৰেচপেক্টিভ অফিচেছ ফ'ৰ ডেট এপইণ্টিং অথৰিটি অফিচেছ পাৰ দ্যা ইণ্ডিভিজুৱেল এপইণ্টমেণ্ট লেটাৰ ব্যক্তি বিশেষে আপোনালোকৰ এপইণ্টমেণ্ট লেটাৰত থাকিব ক'ত জইন কৰিব লাগিব অনলি দ্য চিলেক্টেড কেণ্ডিডেটছ উইল বি এলাউড টু কম ইন চাইড দ্য মেনচন ভেনু এই ভেনুত কেৱল আপোনালোকক যাক এলাউড কৰা হৈছে তেওঁলোকে যাব পাৰিব আৰু আপোনালোকে কিবা যদি এনকুৱাইৰী থাকে তলত উল্লেখ কৰা অফিচাৰসকলৰ লগত যোগাযোগ কৰিব পাৰিব গতিকে এইখন আছিলে মীন বিভাগৰ দুখন গুৰুত্বপূৰ্ণ ন'টিছ আপোনালোকৰ লগত আলোচনা কৰিলোঁ আৰু বহুতো ডিপাৰ্টমেণ্ট আছে যাৰ ন'টিছ ইতিমধ্যে আহিব আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হয়তো এপইণ্টমেণ্ট লেটাৰ পোৱাৰ পাছত কৰিব লাগিব নহয় আপোনালোকে আগত কৰিব লাগিব কিন্তু আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন প্ৰতিটো ডিপাৰ্টমেণ্টৰ হ'বই আৰু যি যিবিলাক ডিপাৰ্টমেণ্টৰ ন'টিছ নাই অহা ডকুমেণ্ট ভেৰিফিকেশ্যন সন্দৰ্ভত আহিব আৰু আপোনালোকে জইন কেতিয়া কৰিব লাগিব আৰু ত' আপোনালোকৰ এপইণ্টমেণ্ট লেটাৰসমূহ অনলাইনত দিব নে অফলাইনত দিব আৰু কিবা অৰিয়েণ্টেশ্যন প্ৰগ্ৰেম থাকিব নেকি সকলো ন'টিছত আহিব আৰু চিলেক্টেড কেণ্ডিডেটছ লিষ্টটো আপোনালোকে ৱেবছাইটত পাই যাব এইখিনিয়ে আছিলে গুৰুত্বপূৰ্ণ ইনফৰমেচন আৰু যদি কিবা নতুন ন'টিছ আহে বা ইনফৰ্মেশ্যন আহে আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিম গতিকে আপোনালোকে যিসকলে নতুনকৈ চাই আছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব